বিরাট ধুনিয়া লাগিছে মানে চাও কি কি লো আজি আপনারা। গুড মর্নিং এভরিওয়ান, দিস ইজ মি মাহিপল ফ্রম মাহিপল মেকআপ স্টুডিও এন্ড একাডেমি। আজি তো আজি বলক মই আপোনালোকক লৈ যাও মোৰ ঘৰলৈ। তো একচুয়ালি মা দেউতাক আনিব গৈ আছো, তো বলক মোৰ ঘৰলৈ আজি। আৰু ঘৰ ক'ত হয় সেইটো মই আপোনালোকক দেখাই আছো। ৱাও, ভিউটো চাব পাৰিছেনে? কি ধুনীয়া, কি ধুনীয়া ভিউ। চ' আপোনালোকেও ভাবি আছে ন ক'ত গৈ আছো, এতিয়া নকওঁ, জাষ্ট অকণমান পাই লওক, দেন মই কৈ দিম। আপোনালোকে যোনে যোনে জানে কিছুমানে গমেই পাই আছে, তেনেহ'লে খালি ভিউটো চাওক কি ধুনীয়া। তাৰপাছত নয়নজিত কলিতা, হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? নতুন ব্লগলৈ আপোনালোকক আকৌ স্বাগতম জনাইছোঁ। মাহিপল মেকআপ ষ্টুডিঅ' এণ্ড একাডেমীৰ তৰফৰ পৰা মই নয়ন পুনৰ এবাৰ স্বাগতম জনালোঁ। আহক, মোৰ মানে মনত এটা গান চলি আছে, মোৰ ঘৰলৈ কিমান বাট আছে, জৰে বিষে কঁপিছে গা। তো নাই বাৰু, এনেই ধেমালি কৰিছোঁ। আজি মাহিপলৰ নিজৰ ঘৰত গৈ আছোঁ, আগতেও গৈছোঁ বাৰু, কিন্তু আজি আকৌ গৈ আছোঁ মানে কি আনিবলৈ তেওঁলোকক। আৰু বহুত দিনৰ পৰা চবে কৈ থাকে মোৰ ঘৰ, মোৰ মানে ফেমিলি মেম্বাৰ কোন কোন হয়, কোন কোন থাকোঁ আমি। চ' আজি চবৰ লগতে আপোনালোকক লগ কৰাম। এইটোৰ মাজতে কিবা এটা হৈ গ'ল মানে, যেতিয়া মায়ে ফোন কৰিছিলে তো নকওঁ কথাটো, আচ্ছা চল এতিয়া আমি ৰেড বুল খাম, ঠিক আছে? তুমি খাবা, অলপ খাবা, মই খাই লওঁ অলপ, মানে কি মোৰটো আছে, তাৰপাছত মোৰ পৰাও খাব। আৰু বাকী এতিয়া মানে আমি কি বুলি কয় জাগি ৰোড ক্ৰছ কৰিছোঁ, জাগি ৰোড ক্ৰছ কৰিছোঁ। কিবা ভোকো লাগিছে, কিবা খাবৰো মন গৈ আছিল, বাট একো ভাল হেৰিয়ে নাপালোঁ, আৰু য'ত ত'ত খাব মন যোৱা নাই মানে এতিয়াৰ চিটুৱেশ্যনত। তো এতিয়া ৰেড বুলিয়ে খাই আছোঁ, তুমি খাওক। খাম দিয়া, গোটেই লিপষ্টিক লগাই দিছে, দিয়া দিয়া, খাব নালাগে এইটো। সেইটো তাৰপাছত এতিয়া আমি কি খাম, সি অলৰেডি খালে, এতিয়া এইটো মই খাম। এইটো বন বুলি কয়, বহুত দিন পাছত এইটো খাই আছোঁ, তো নাই একোতো, একো ৰাস্তাত একোৱে নাই, তো এই বনটো খাম। চ' দেখিবই পাৰিছে এইফালে বৰষুণ দিছিলে, অবলা পুৰা ৰাস্তা তিতি আছে, তো অলপ বৰষুণ দিলে ভাল আছিল। যোনে যোনে দেখা নাই নয়নজিৎ কলিতাৰ ৰীলত গৈ চাব পাৰে ৰাণু মণ্ডলৰ স্পীড ব্ৰেকাৰ কেনেকুৱা মিউজিকটো দিয়ে। ইয়াতে চব বাঁহৰ আইটেম, চব বাঁহৰে আছে, চিৰিয়াছলি ইমান ধুনীয়া লাগিছে মানে। বহুতবাৰ ক্ৰছ কৰিছোঁ বাট এনেকুৱা চাই পোৱা নাই, আজিয়ে চকুত লাগিলে। কিন্তু লাষ্ট টাইমো চাইছিলোঁ যদিও মানে ইমান এটা কালেকশ্যন নাছিল, বাট এবাৰ। চ' এতিয়া আমি দুটা বস্তু লৈছোঁ, আৰু এটা ল'ব বহুত মন আছিল নয়নজিত আৰু মোৰ, বাঁহৰ এনেকুৱা যে আৰাম চকী, মানে আৰাম চকী, তো বিৰাট ধুনীয়া আছিল। কিন্তু মেইন কথা হ'ল এতিয়া আমি এতিয়া লৈ ল'বতো পাৰিম, বাট সেইটো আমি লৈ যাব নোৱাৰিম, কাৰণ আহি যাবৰ টাইমটো মানুহ থাকিব ন গাড়ীত, তো সেইকাৰণে। তো নেক্সট যেতিয়া আহোঁ চিয়'ৰ ল'ম, বহুত বেয়া লাগিছে মানে, বিৰাট ধুনীয়া আছিল ন, বহুত ধুনীয়া আছিল।
বাট একো নাই, এইটো আমি লমে লম আৰু লম যেতিয়া আপোনালোকক অভিয়াছলি দেখাম। আৰু বাকী এতিয়া মই ইমান বেছি একো লোৱা নাই, এটা কি বুলি কয় এইটো ট্ৰেটো লৈছোঁৱে আৰু এটা এইটো ফুল ফুল চুল লৈ যায় এনেকুৱা মই নাজানো তো সেইটো লৈছোঁ। তো ফুল চুল ল'বৰ কাৰণে নহয় সেইটো যোনটো কালেক্ট কৰা হেণ্ডেল থকা এটা আছে বাহিৰে দুনিয়া তো সেইটোৱে। বাকী পলক এতিয়া আমি ক'ত পামনো ৰহা ৰহা পাম আৰু এতিয়া ৰহা পাম। চ' ৰহাত যোন যোন মোৰ ফ্ৰেণ্ডছবোৰ আছে হেল্ল' আৰু বহুত বহুত মৰম ৰহাৰ ফ্ৰেণ্ডছলৈ আৰু ফোনো আহি আছে ৰিচিভ কৰিলোঁ। চ' আমি এতিয়া ক'ত পালোঁ নগাঁও বাইপাছ নগাঁও বাইপাছ দেখিব পাৰিছে যদি আমি এইটো চাইডে যাওঁ নগাঁও সেইটো চাইডে গ'লে কাজিৰঙা এইটো চাইডে বুজি পাই আছেনে এতিয়া এইটো চাইডে লংকা লামডিং কি কি আৰু হোজাই সেনেকুৱা আৰু তো বাকী এতিয়া আমি লংকাৰ ফালে গৈ আছোঁ। এতিয়া বহুতৰ ডাউট এইটো থাকিব কি মই অৰিজিনেলি ক'ৰ হয়, মই অৰিজিনেলি ক'ব গ'লে উংৰাংচুৰ হয়। লংকাত দুবছৰমান হ'ল, মাহঁত শ্বিফ্ট হৈছে তো বাকী সেনেকুৱাকৈ থকা হোৱা নাই, মাহঁত থাকি আছে সেনেকুৱাকৈ মোৰ থকা কেতিয়াও হোৱা নাই। বাকী সেইটোৱে এতিয়া লংকাতে থাকে। চ' লংকাৰ পৰা এতিয়া মা দেউতাহঁতক ল'ব যাম আৰু বাকী কোন কোন থাকে চবৰ লগতে লগ কৰাম। ফাইনেলি আমি আমাৰ লোকেশ্যনত আহি পালোঁ লংকা। এতিয়া আমি ৰাইট চাইডে যাম, চিধা গ'লে আমি লামডিং ৰোড ধৰিম আৰু ৰাইট চাইডে আমি লংকা এণ্ট্ৰি কৰিম লংকা টাউন। বহুত ধূলি এইটো জেগা, খালি এটা ৰিজনতে মোৰ বহুত ই লাগে, বহুত ধূলি বহুত ধূলি মানে ৰাস্তা ঘাট বনাই আছে যে লেতেৰা হৈ আছে সেইকাৰণে বহুত ধূলি মানে। বাকী এতিয়া মই মোৰ বাক ফোন কৰিম। তো বাক চাওঁ, বা স্কুলত আছে, তাই টিচাৰ হয়, লগ কৰি যাম। তাই মেবি এতিয়া যদি শেষ হৈ যায় এক্সামৰ কিবা পেপাৰ ছাবমিট কৰিব আহিছে, যদি তাই শেষ হৈ যায় একেবাৰে তাইক লৈ যাম তো বোলক তাই স্কুললৈকে যাম। কি পেটটো সোমাই লোৱা, এইটো হ'ল বাৰ স্কুলটো। তো তাইৰ কাৰণে আমি এতিয়া ৱেইট কৰি আছোঁ, তাই আহিব। এয়া তাই আহিছে আৰু মোক কৈ আছে কি লেট হ'ব। এয়া মঞ্জু মেম। তো বাকী যোনে যোনে মোক সুধি থাকে মঞ্জু মেম কোন হয়, আপোনাৰ বা হয় নেকি, গিয়াচ তাই মোৰ বা হয়। চ' এতিয়া মই ঘৰ আহি পাইছোঁ, এইটো হ'ল মোৰ বাল ল'ৰা পূৰ্বাং, এদিকে আছ, তাৰ গাটো বেয়া হৈ আছে, মুডটো বেয়া হৈ আছে ন, এই মোৰ দেউতা পূৰা পেটু মানুহ, এইফালে বডি নাই কিন্তু পেটটো আছে। তাৰপাছত এতিয়া সি লাঞ্চ কৰি আছোঁ, তো লাঞ্চটো কৰি বাৰ ঘৰত যাম। মাছটো খুলিলা, মাছটো খুলি এইয়া তাই কিন্তু বেয়া হাইট, পুৰা পাঞ্জাবী পাঞ্জাবী টাইপ তাই দেখাই আছে হাইট, পুৰা বেয়া হাইট কিন্তু তাই ওখ পাখ একেবাৰে। আৰু তাৰপাছত এতিয়া তাই নাখায়, তাই আজি নিৰামিষ। তো এতিয়া মই খাই আছোঁ, কি খাই আছোঁ এইটো দেখাই আছোঁ। চ' এতিয়া আমি লাঞ্চ কৰিবৰ কাৰণে বহিলোঁ। লাঞ্চত এইটো হ'ল মাছৰ পুৰ, এইটো হ'ল পুই শাক আৰু কাটল বেচিৰ শাক, শাকে নালি শাক, ইয়েছ নালি শাক এণ্ড কাটল বেচি দি। তাৰপাছত আহিল চিংৰি মাছৰ মালাইকাৰী, মাছৰ ডিমৰ ঝোল আলু দিয়ে। চ' এতিয়া কি টেষ্টি লাগি আছে চাই আমি এতিয়া খাম।
আহক আপোনালোকও খাব। এতিয়া মই বাৰ ঘৰত আহিছো, বাৰ ঘৰত সোমাও। সো এতিয়া বাৰ ঘৰত আহি পাইছো, বা এতিয়া বনাব খানা। তাই যিহেতু ভেজ আছিলে তাই খোৱা নাই ঘৰত, তো এতিয়া তাই কিবা কিবি বনাব। দুটামান ফুলৰ পুলিবোৰ লৈছো ঘৰৰ পৰাই, কাৰণ মায়ে বিৰাট ধুনীয়াকৈ কৰি ৰাখিছে গাৰ্ডেনিং। ফ্ৰণ্টৰ ফালেও বহুত আছে, সেইকেইটা বাৰু কৰিম। আৰু অ' লোকেল নিম্বু আছে, নিম্বু ল'ব পাৰিম। মায়ে বগান কৰে মানে। সো এতিয়া আমি ফাইনেলি লংকাৰ পৰা বেক কৰি আছো গুৱাহাটীলৈ। তো এয়া হ'ল মোৰ ডাঙৰ বাৰ ল'ৰা, মোৰ মা, দেউতা আগত বহি আছে, এইফালে চলাই আছে নয়নজিৎ কলিতে। সো এতিয়া আমি গুৱাহাটীলৈ গৈ আছোঁ আৰু বাকী ৰাস্তাবোৰ কি দেখাই থাকিম, ৰাস্তাটো আহোঁতেও দেখাইছোঁৱে। সো ৰাস্তা আৰু দেখাবৰ একো কথা নাই, নাদীপ। তো সি আৰু মোৰ মাজত ইমান এটা ডিফাৰেঞ্চ নাই। তো আমাৰ দুটাকে কি মোক বা আৰু সি মোৰ ভাইটি বুলিয়ে কয়, বাট সিৰ মই মাহী হয়। মই ভাগিনা, ভাগিনা বাট এ হয় আৰু, বেছি ডিফাৰেঞ্চ নাই আমাৰ মাজত, চলি যায় আৰু। কি ধুনীয়া ভিউ। সো গুড মর্নিং। এতিয়া আমি স্যান্ডউইচ বনাইছো ঘৰতে বনোৱা, বাকী এতিয়া আমি এইটো খাম কেনেকুৱা লাগিছে। সো কালি আৰু বহুত টায়াৰ্ড হৈ গৈছিলোঁ, সেইকাৰণে একো দেখাব পৰা নাই আহিব পাছত। তো এতিয়া যেনেকৈ সব দেখি আছে, সব বহি আছে ইয়াতে, সব খোৱা মেলাৰ প্ৰিপেৰেশ্যন চলি আছে। এতিয়া ব্ৰেকফাষ্ট কৰিম। তো বাকী মই এতিয়া ব্লগটো ইয়াতে শেষ কৰিলোঁ, আৰু যদি কিবা ৰিজনতো ব্লগটো ভাল লাগি থাকে, অভিয়াছলি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু বেল বাটনটো অন কৰি দিব। সো বাই বাই।